মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰো তোমালোকে ভালে আছা। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম তোমালোকৰ অসমীয়া সাহিত্য চয়নিকা বৰগীত ইয়াৰ কিছু ইম্পৰ্টেণ্ট কোৱেশ্যন যিবিলাক আগন্তুক মেট্ৰিক পৰীক্ষাত আহিব পাৰে। কোৱেশ্যনসমূহৰ ভিতৰত তোমালোকৰ প্ৰথম কোৱেশ্যন হৈছে চমুকৈ উত্তৰ দিয়া। ইয়াতে তোমালোকক ক আছে নেৰি বা বান্ধৱ মোক জীৱনে মৰণে কবিয়ে জীৱনে মৰণে নেৰিবৰ বাবে কাক অনুৰোধ কৰিছে। ইয়াৰ উত্তৰ হৈছে কবিয়ে জীৱনে মৰণে নেৰিবৰ বাবে ভগৱান শ্ৰীকৃষ্ণক অনুৰোধ কৰিছে। তাৰ পিছৰ কোৱেশ্যন হৈছে খ তোমাৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত বৰগীতটো কি ৰাগৰ। ইয়াৰ উত্তৰ হৈছে শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত বৰগীতটো হৈছে বসন্ত ৰাগৰ। তাৰ পিছৰ কোৱেশ্যন হৈছে কবিয়ে বান্ধৱ বুলি কাক সম্বোধন কৰিছে। ইয়াৰ উত্তৰ হৈছে কবিয়ে বান্ধৱ বুলি শ্ৰীকৃষ্ণক সম্বোধন কৰিছে। তাৰপিছত মুহ পাশ মানে কি। ইয়াৰ উত্তৰ হৈছে মুহ পাশ মানে মায়াৰ পাশ বা মায়াৰ বন্ধন। তাৰ পিছৰ কোৱেশ্যন হৈছে ব্যাখ্যা কৰা। ইয়াতে দিছে ক সহস্ৰ বয়নে যাৰ নপাওঁত সীমা অধমে জানিব কেনে তোমাৰ মহিমা। চ' তোমালোকক এইটো ব্যাখ্যা কৰিব দিছে। ইয়াৰ ব্যাখ্যাটো হৈছে উদ্ধৃত কবিতাংশ আমাৰ পাঠ্যপুথি সাহিত্য সুবাসৰ অন্তৰ্গত শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত হৰি হেৰৰে বাপ পখিলো হৰণে শীৰ্ষক বৰগীতটিৰ পৰা তুলি দিয়া হৈছে। চ' তোমালোকে যিকোনো কবিতাৰ যদি ব্যাখ্যা আহে অৰ্থাৎ কবিতাই হওক বা গদ্যাংশৰ পৰা যিকোনো এটা উক্তিৰ ব্যাখ্যা আহে তোমালোকে কি কৰিবা, প্ৰথমতে সেই ব্যাখ্যাটো তোমালোকৰ কোন পুথিত আৰু কোন অধ্যায়ত দিয়া আছে আৰু কোনে লিখিছিলে এইখিনি তোমালোকৰ ওপৰত লিখি ল'বা। ইয়াতে যেনেকৈ লিখি দিছে, তাৰপিছত ইয়াত শ্ৰীকৃষ্ণৰ যে মহিমা অপাৰ কবিয়ে তাকে উত্থাপন কৰিছে। চ' তোমালোকে তাৰপিছত পেৰাগ্ৰাফত কি কৰিবা, সেই গদ্যাংশ বা গদ্যাংশই হওক কি ক'ব বিচাৰিছে তোমালোকে এক লাইনত লিখাৰ চেষ্টা কৰিবা। ইয়াতে যেনেকৈ লিখি দিছে চোৱা, ইয়াতে কৈছে ইয়াত শ্ৰীকৃষ্ণৰ যে মহিমা অপাৰ কবিয়ে তাকে উত্থাপন কৰিছে। তাৰ পিছৰ পেৰাগ্ৰাফত তোমালোকে কি কৰিবা, সেই গদ্যাংশ বা পদ্যাংশৰ তোমালোকে যি দিছে সেই তোমালোকে যিখিনি বুজি পাইছা এইখিনিয়ে তোমালোকে লিখিবা। তেতিয়াহ'লে তোমালোকে এই ব্যাখ্যাসমূহত ফুল মাৰ্কছ পোৱাৰ সম্ভাৱনা বেছি থাকে। তোমালোকে চোৱা, ইয়াতে কৈছে সহস্ৰ বয়নে যাৰ নপাওঁত সীমা অধমে জানিব কেনে তোমাৰ মহিমা। চ' তোমালোকে এইটো এটা পেৰাগ্ৰাফত ইয়াতে তোমালোকৰ মাৰ্কছ থাকে। তাৰপিছত এইটো এটা যি পেৰাগ্ৰাফ থাকে তোমালোকে এক লাইনত বা এক তোমাৰ এটা বাক্যত লিখিলা ইয়াতে এটা এক্সট্ৰা মাৰ্ক থাকে। চ' তাৰপিছত তোমালোকে যিখিনি বুজিছা ভালকৈ অলপ বহলাই লিখিবা এইখিনি, বাছ তোমালোকে ফুল মাৰ্কছ পাই যাবা। চ' এই কুৱেশ্যনৰ আনচাৰ তোমালোকে এইখিনি গম পালা। চ' তাৰ পিছৰ পেৰাগ্ৰাফত চোৱা, সমস্ত জগততে ভগৱান বিদ্যমান অথচ তেওঁ নিৰাকাৰ, তেওঁৰ মহিমা মহামহা যোগীসকলেও নানা তপস্যা কৰি বুজিব পৰা নাই, তেনেস্থলত সংসাৰৰ মোহমায়াত আবদ্ধ হৈ থকা মানুহে তোৰ মহিমা কেনেকৈ বুজিব। চ' কবিতা ফাঁকিৰ দ্বাৰা মাধৱদেৱে নিজকে অধম বুলি কৈ তেওঁৰ মহিমা কেনেকৈ বুজিব পাৰিব বুলি কৈছে। চ' এনেকৈ লিখি দিলে বাছ তোমালোকে ফুল মাৰ্কছ পাই যাবা। ইয়াতে চোৱা আৰু এটা দিছে ব্যাখ্যা, খনক খনন্দ যোগী যাহাকো ধিয়াই সকল নিগমে যাক বিচাৰি নেপায় তাৎপৰ্য ব্যাখ্যা কৰা বা বিচাৰ কৰা। চ' এইটো এনেকুৱাকৈ তোমালোকে চোৱা উত্তৰটো লিখিছে, ইয়াত পৰম পুৰুষ ভগৱান শ্ৰীকৃষ্ণৰ কথা কোৱা হৈছে। চ' ইয়াতে তোমালোকে এনেকুৱাকৈ ওপৰত যে লিখিলো দেখাই দিলোঁ তেনেকৈ তোমালোকে এটা এটা পেৰাগ্ৰাফ বনাই লিখিবা আৰু লাষ্টত তোমালোকে এইটো যিখিনি বুজি পাইছা বুলি ক'লোঁ যে অলপ আগতে এনেকুৱা পেৰাগ্ৰাফত তোমালোকে এনেকুৱাকৈ লিখি দিবা লাষ্টৰ এইখিনি। চ' ইয়াত কৈছে কৃষ্ণই অপাৰ মহিমাৰে সংসাৰৰ দুখ মোচন কৰিছে, তেওঁ নিৰাকাৰ আৰু তেওঁৰ লীলা অপাৰ।
খনক খনন্দৰ দৰে যোগীয়েও ধ্যান কৰি তেওঁৰ মহিমা বুজিব নোৱাৰে। তেনেস্থলত পৰমেশ্বৰৰ মহিমা নিজকে অধম বুলি কৈ মাধৱদেৱে কেনেকৈ বুজিব পাৰিব এই কথাকে পদ ফাঁকিৰ মাজেৰে কবিয়ে ব্যক্ত কৰিছে। তাৰ পিছত কৈছে চোৱা, বৰগীতৰ চাৰিটা লক্ষণৰ বিষয়ে লিখ। তো তোমালোকে পৰীক্ষাত এনেকুৱা আহিব পাৰে যে বৰগীতৰ চাৰিটা লক্ষণ লিখা, যেনেকৈ নহওক কিয় তোমালোকে কোৱেশ্যনটো বুজি পাবা। আৰু বৰগীতৰ লক্ষণকেইটা হৈছে, এক নম্বৰত বৰগীতসমূহ শাস্ত্ৰীয় ৰাগতালযুক্ত, প্ৰথম এইটো লাগিবই। তাৰপিছত জানিবা বৰগীতৰ ভাষা হৈছে ব্ৰজাৱলী। তাৰপিছত হৈছে বৰগীতসমূহক ভক্তিমূলক তথা ঈশ্বৰৰ মহাত্মক প্ৰকাশক গীত। তাৰপিছত হৈছে চাৰি নম্বৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আৰু শ্ৰী শ্ৰী মাধৱদেৱে লিখা গীতসমূহকে বৰগীত বোলা হয়। নাম ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে বৰগীতসমূহ ৰচিত। চ' তোমালোকে মনত ৰখাৰ কাৰণে ভালকৈ চোৱা, এক নম্বৰত বৰগীতসমূহ কি হয়, শাস্ত্ৰীয় ৰাগতালযুক্ত হ'ব লাগিব, এক নম্বৰ অপশ্যন। তাৰপিছত ব্ৰজাৱলী, এইটো ভাষাটো ব্ৰজাৱলী হ'ব লাগিব। তাৰপিছত বৰগীতসমূহ সদায় ভক্তিমূলক বা ঈশ্বৰৰ মহাত্ম প্ৰকাশৰ কাৰণে ৰচিত কৰা হৈছে। আৰু বৰগীতসমূহ কি কৰিছে, দুজন মহাপুৰুষেই ৰচিছে। ই এক নম্বৰত হৈছে শ্ৰীমন্ত মহাপুৰুষ শংকৰদেৱ আৰু দুই নম্বৰত হৈছে শ্ৰী শ্ৰী মাধৱদেৱে। চ' বেলেগে লিখিলে নহ'ব, এই দুজন ব্যক্তিয়ে যে লিখিছে এইবিলাকে হৈছে বৰগীত। আৰু তোমালোকে এই বৰগীতৰ লক্ষণকেইটা জানিলা, তোমালোকক যদি বৰগীত কাক বোলে বুলি আহে তোমালোকে এইকেইটা লক্ষণ দি বাছ বাক্যকেইটা মিলাই দিবা। তো আজিলৈ এইখিনিয়ে। ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিবা, আৰু এই চেনেল যদি নতুন হৈ থাকে তেতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেল আইকনটো টিপি ৰাখিবা। আৰু এই ভিডিঅ'টো তোমাৰ বন্ধুবোৰকো শ্বেয়াৰ কৰিবা।